सब्सक्राइब करने के बाद घंटा बजाएं ताकि आप दूसरा अपडेट घंटा भी मिस ना कर पाएं। খুৰা সৰকে পোৱা কেইপিটা চাই দিয়কচোন কোনোবা আহিছিল নেকি বালবোৰ আহিয়ে থাকে লুকাই লুকাই থাকো পোৱা হয় কোনটো মক্কেল চলা সকলোৱে চলা ঘৰটো নিদিয়েই বাল হত আহি থাকিব কেনেকে দেখোন মহা চব পিনে মানে দেখোন ক'ত খামগৈ অকলে অকলে বৰ দিগদাৰ পৰিছে বহুত দূৰলৈকে যাওঁ নেকি সেইফালে যাওঁ গোন্ধ পাইছোঁ দেখোন কেপিৰ কোনোবাই মিলাইছে নেকি আজি 10 টকা এটাও পোৱা নাই তাৰপৰা খালে ভালেই হ'ব আজি ফচাব লাগিব এটা ভালেই হ'ব চাগে মিলাইছে গোন্ধটোতো এফালৰ পৰা আহিছে কেপি অকণ খাব নাপালে আজি কি হ'ব কেপি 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 গছৰ ওপৰতে মোক কোনো নেদেখে ইয়াতে মিলাই ইয়াতে মাৰি খুলাই গুচি যাম ঘৰলৈ কিন্তু বা শান্তি পাইছো মক্কেলটো ইয়াতো পাই গলি বে আবে তই দেখোন ক'ৰ পৰা টপকিলি বে তই গছৰ ওপৰতো কোনোবাই কেপি খাই নাই নামিয়া নামিয়া উপায় নাই বে কেপি পেকে নহয় জানো সেউজীয়া ৰঙা ই দেখি গ'ল বে ইয়াতো শান্তি নাই পাই গ'লো আজি আরে ভাই মোৰ তাত শিখৰ আছে না মইতো কেপি অকমান দিবি মই শিখৰ অকণ নিম না নামিয়া আবে তেন্তে হলে ঠিক আছে বাৰু কিন্তু আছেগে চাহ আছেনে নাই আরে ভাই আছে এইটো তো নিজে লৈ লাগে লৈ ল চুই দেখুৱা এ বাদ দে নামিয়া নামিয়া হ'ব দে মাই ভিৰাই মিলি খাম আৰু দে ভাই ভাই নামিয়া দেই Gazo pere, mu gazo pere. Kepi kane kusbi. মোৰ কিন্তু 70% আছে তোৰ কিমান আছে 110% ফুল আৰু শিখৰ বেছি পাই জানোই হয় বাৰু কেপিটো খোৱাত বেছি বহ পেলাই মিলাই খাম ভালছে তোৰ আধা মোৰ আধা একদম সমান একদম এতিয়া মানে কথা বহুত কথা মোক কৈ আছে মাথা বেয়া হৈ গৈছে কবি বৰ লেঠা মই মিলোৱা আছে তুমি মিলোৱা আছে মিলাব লাগে মেইন কথা কি জানো ভাই আমাৰ গাঁৱৰ মহা চুতীয়া কেইটামান আছে এনেই ফকতীয়া খাবলৈ আহি যায় ক'ৰ পৰা টপকে জানো বুজি নাপাওঁ মই সেইকাৰণে পলাই আহিব লগা হৈছে তোৰ কেছটো তেনেকুৱাহে নেকি মোৰো একে মই ভাবিছিলোঁ তই আকৌ নিদিবি বুলি আকৌ শিখৰ পেকেট দেখিলে লোভত হৈ গ'লে মই শিখৰ নাই নহয় শিলহে আছে চাব পাৰ বাপেকে লুটি লিবে তই মোক কি আৰু দস্তিত চলি যায় কেপিহে আৰু বাদ দে গ'লা চাই বহ দে মিলা তই একে পানীৰ মাছ মানে ল খা উপায়তো নাই তই ক'ৰ পৰা টপকিলি বে আবে ই কিন্তু মোৰ লগত অহা নাই দেই নাজানো ক'ৰ পৰা আহিছে দে মোক অকণ দে জল্দি দে ল পিতাই ল আবে কি মানে এই চব বা তই লুটিলি আৰু মোক বে ল চবে ল আৰু খা শেষেই কৰ দে তই বে খাই পলালে নৰকি সুত ই গুৰিকণ থৈ গৈছে চুৰেণ চুৰৰ পুতেক কাৰ আগত দিম মই